স্কুল হয়েছে না হয়েছে কেন কে যাওয়া হয়েছে স্কুল মানে এনে এফালে যাবলে তো নামত যাব লাগে দলংখন যোৱা কালি উটুৱাই লৈছে অহা যোৱা আমি ধৰ যোগাযোগ বিচ্ছিন্ন হৈছে নাও নহ'লে যাব নোৱাৰি আৰু গাঁও আমাৰ নাকুৰীয়া বস্তি নাকুৰীয়া বস্তি তাৰপিছত এইফালে নেপালী বস্তি বৰ বস্তি তাৰপিছত এইফালে বেংগলী গাঁও চুক এটা আছে চাৰিখনমান গাঁও চৰকাৰী ব্যৱস্থা এতিয়ালৈকেতো আহি পোৱা নাই আমি জনাত